মোৰ নাম হিমাংশু কলিতা তেজপুৰ বিহংগৰি 2 নং কলিতা গাঁও ছাৰ মই ক'তো ডিউটি কৰা নাই ছাৰ মই এইযোৰ অনলাইনৰ পৰা অৰ্ডাৰ কৰি পিন্ধিছিলোঁ মোক এৰি দিব লাগে আৰু মই এনেকুৱা কেতিয়াও নকৰোঁ আৰু মোক চৰকাৰৰ ফালৰ পৰা কিবা এটা সুবিধা লাগে মই অসম পুলিচত কিবা এটা কৰিব বিচাৰোঁ তিমানে কথা কৈছোঁ ড্ৰেছটো মোৰ পিন্ধিবলৈ বহুত চখ আপোনাৰ অনলাইনৰ ৱেবছাইটত ইউনিফৰ্ম বুলি এটা ৱেবছাইট আছে তাৰ পৰা প্ৰায় 2200 টকা আৰু এইবিলাক এক্সট্ৰা এইবিলাক এক্সট্ৰা বৰমা ভাও লৈছোঁ শিৱৰ ভাও লৈছোঁ তাৰপিছত হৰলিৰামৰ ভাও লৈছোঁ তিমানে কিবা কাম দিম বুলি মাতিছিলোঁ থানাতে তাৰপৰা সদৰত থাকোঁ বুলি কৈছিলোঁ মই মন মানে মোৰ অসম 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 চৰকাৰৰ লগত থাকিবলৈ মন আৰু অসমক সেৱা কৰা বহুত মানে আগ্ৰহ আছে হিমাংশু কলিতাই পুলিচৰ চাব ইঞ্চপেক্টৰ পাইছে আৰু তেখেতক 2 জন গাৰ্ড লাগে সেই ভাস্কৰ কলিতাক বৰুৱাক মাতি আনে আনি ভাস্কৰ বৰুৱা ইয়াত কথা পাতি থাকোঁতে আমাৰো সন্দেহ হয় আমি খবৰ পাওঁ গোপনী সূত্ৰত জানিব পাৰি তেখেতক কাৰ্যত কওঁ আৰু থানালৈ ভাস্কৰ বৰুৱা হেৰি মই ডিষ্ট্ৰিক্টৰ ভিতৰত অফিচাৰ পালোঁ বুলি কৈছে মোক গাৰ্ড 2টা লাগে কৈছে মোৰ নাম হিমাংশু কলিতা তেজপুৰ বিহংগৰি 2 নং কলিতা গাঁও ছাৰ মই ক'তো ডিউটি কৰা নাই ছাৰ মই এইযোৰ অনলাইনৰ পৰা অৰ্ডাৰ কৰি পিন্ধিছিলোঁ মোক এৰি দিব লাগে আৰু মই এনেকুৱা কেতিয়াও নকৰোঁ আৰু মোক চৰকাৰৰ ফালৰ পৰা কিবা এটা সুবিধা লাগে মই অসম পুলিচত কিবা এটা কৰিব বিচাৰোঁ তিমানে কথা কৈছোঁ ড্ৰেছটো মোৰ পিন্ধিবলৈ বহুত চখ আপোনাৰ অনলাইনৰ ৱেবছাইটত ইউনিফৰ্ম বুলি এটা ৱেবছাইট আছে তাৰ পৰা প্ৰায় 2200 টকা আৰু এইবিলাক এক্সট্ৰা এইবিলাক এক্সট্ৰা বৰমা ভাও লৈছোঁ শিৱৰ ভাও লৈছোঁ তাৰপিছত হৰলিৰামৰ ভাও লৈছোঁ তিমানে কিবা কাম দিম বুলি মাতিছিলোঁ থানাতে তাৰপৰা সদৰত থাকোঁ বুলি কৈছিলোঁ মই মন মানে মোৰ অসম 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 চৰকাৰৰ লগত থাকিবলৈ মন আৰু অসমক সেৱা কৰা বহুত মানে আগ্ৰহ আছে হিমাংশু কলিতাই পুলিচৰ চাব ইঞ্চপেক্টৰ পাইছে আৰু তেখেতক 2 জন গাৰ্ড লাগে সেই ভাস্কৰ কলিতাক বৰুৱাক মাতি আনে আনি ভাস্কৰ বৰুৱা ইয়াত কথা পাতি থাকোঁতে আমাৰো সন্দেহ হয় আমি খবৰ পাওঁ গোপনী সূত্ৰত জানিব পাৰি তেখেতক কাৰ্যত কওঁ আৰু থানালৈ ভাস্কৰ বৰুৱা হেৰি মই ডিষ্ট্ৰিক্টৰ ভিতৰত অফিচাৰ পালোঁ বুলি কৈছে মোক গাৰ্ড 2টা লাগে কৈছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ